যিটো ঘটনা হৈ গ'ল, আমি ৰাইজে ভাবিব নোৱাৰা এটা ঘটনা। খুব অমায়িক ল'ৰা আছিল, সৰুৰ পৰাই তাক পাইছোঁ। স্বভাৱ চৰিত্ৰৰ ফালৰ পৰা আমি কোনোদিনে তাক বেয়া দেখা নাছিলোঁ। কিন্তু যেতিয়াৰ পৰা সি বিয়া পাতিলে, তাৰ একচুৱেলি প্ৰেম বিবাহ হৈছিল। প্ৰেম বিবাহ হোৱাৰ পিছত ছোৱালীজনী অকণমান উচ্চ আকাংক্ষাৰ ছোৱালী। আগৰ পৰাই আমি ৰাইজে যিখিনি দেখিছোঁ ইয়াতে, তাৰ ইয়াতে থকাৰ ৰেহান চেহান বা তাৰ চাল চলনখিনি, আৰু ৰিল বনাই সেইবিলাকতো আছে। আৰু ডেন্স ৰিল এইবিলাক, সেই কিবা মানে এনি টাইম মোবাইলটোৰ লগতে ব্যস্ত তাই। আৰু ইয়াতে যিখিনি এখন শাহুৰ ঘৰ বুলি, শাহুজনী অকলে যিখিনি তাইৰ কৰ্তব্য, সেই কাম কাজটো নকৰে। কাপোৰ কানি শাহুকে ধুৱে, ভাত পানীও বনাই দিয়ে, আমি সদায় দেখিয়ে থাকোঁ। তাই খালি আহে, খাই যায়, এনেকুৱা। মেক্সিমাম টাইম ইয়াতে ঘৰত নাথাকে তাই। কেতিয়াবা মাকহঁতৰ ঘৰত থাকা বুলি কয়, ক'ত থাকে নাজানো আৰু। আৰু কালি যিটো সিদ্ধান্ত, এইটো একচুৱেলি সি মেণ্টেলি খুব হেৰেচমেণ্ট হৈ গ'ল বিয়াৰ পিছৰ পৰা তাইৰ অত্যাচাৰত। সি মানসিকভাৱে খুব ভাঙি পৰিছে, আৰু বয়সো কম ল'ৰাটোৰ, সেনেকুৱা বয়সো নহয়। তে সি ভাবিব নোৱাৰাকৈ কালি সেই চৰম সিদ্ধান্ত ল'ব লাগে, কাৰণ তাইৰ মোবাইলত এনি টাইম সি বিজি পায়, ফোন কৰিলে। তাৰপিছত তাই এইখন ঘৰত নাহে, বোৱাৰী হিচাপে তাৰ লগত নাথাকে তাই। তাই তাৰ মাকৰ ঘৰত থাকা বুলি কয়, কিন্তু কৈ কিনে ক'ত থাকে ইও নাজানে। তে সেইবিলাক বস্তুই তাক তাৰমানে খুলি খুলি খাই আহিছিল ভিতৰে ভিতৰে। এইটো পৰকীয়া প্ৰেম এটা থকা বুলি সিও আগে পিছে অলপ চলপ আমাক ব্যাখ্যা কৰিছিল, যে তাই বিজি থাকে, তাই মোক পাত্তা নিদিয়ে এতিয়া। আৰু তাই মানে এই বোলে বিয়াৰ পিছত শকত হৈ গ'ল, অলপ ফিটনেছ কমি গ'ল, তাৰ কাৰণেও ডিভৰ্চ লাগে, ডিভৰ্চৰ কথাও চলিছিল তাই। তাৰমানে এইটো পেট ডাঙৰ হোৱা হয় সেইবিলাক বাহানা। ল'ৰাটো দেখাটো ধুনীয়া, গতিকে তাই আৰু তাতকৈ কি হেণ্ডচাম ল'ৰা লাগে। বিয়াৰ পিছত এনেকুৱা শৰীৰৰ অলপ পৰিৱৰ্তন আহে, যে সেইটো এটা সৰু কাৰণত যদি ডিভৰ্চ সুধে, তাই কেনেকুৱা এজন মানে দৃষ্টিভংগী ছোৱালী হ'ব। ইমান মদনতা থকাটো বেয়া আমাৰ অসমীয়া সমাজৰ এখন বোৱাৰী তাই। মুঠতে মানে পৰকীয়া প্ৰেমৰ কাৰণে তাই এই কালি এই ঘটনাটো ঘটিল। সিহঁত দুইজনে, মই ভাবোঁ যে তাক মেণ্টেলি প্ৰেছাৰ কৰি, তাক মানসিকভাৱে ভাঙি পৰাৰ কাৰণে সি এই চৰম সিদ্ধান্তটো বাছি ল'ব লগা হ'ল, যাৰ বাবে দুখী একদম বোৱাৰীজনী আৰু আমাৰ মতে। আৰু এতিয়া অলপ পুলিচে যদি প্ৰশাসনে এইটো অলপ হেৰি কৰে কেছটো, তেতিয়াহ'লে ওলাই পৰিব, তাইৰ মোবাইলতো গোটেইখিনি পাব, ইয়াৰ মোবাইলতো থাকে। গতিকে সেইখিনি অলপ প্ৰশাসনে যদি অলপ নিজৰ মতে ইনকোৱাৰীটো চলায়, ইয়াৰ সঠিক মানে হেৰিটো আহি যাব পাৰোঁ।